এই বিধানসভা নিৰ্বাচনক লৈ এতিয়া আচলতে ৰাজ্য যদি কংগ্ৰেছ কি ক'ম বিজেপি সকলোৱে আচলতে নিৰ্বাচনী প্ৰচাৰ ব্যস্ত হৈ পৰিছে আৰু উজনি অসমৰ গুৰুত্বপূৰ্ণ যিটো সমষ্টি সোণাৰী সমষ্টিত মই এতিয়া প্ৰচেছ সোণাৰী সমষ্টিত আজিৰ দিনটোত আচলতে মৰিয়নি সমষ্টিৰ বিধায়ক অসম প্ৰত্যক্ষ কংগ্ৰেছৰ সাধাৰণ সম্পাদক ৰূপজ্যোতি কুমাৰ মোৰ কাষত আছে আৰু তেওঁৰ লগত মই কিছু কথা জানিব বিচাৰিম আচলতে সোণাৰী সমষ্টি এবাৰ কাৰ হ'ব বিজেপি নে কংগ্ৰেছৰ মই প্ৰথমে আপোনাক প্ৰাণজোপাক স্বাগতম জনাইছোঁ আজি আপুনি এই সমষ্টিলৈ আহিছে উপ নিৰ্বাচনতো আহিছিল উপ নিৰ্বাচনতো সমষ্টি আপোনালোকে দখল কৰিম বুলি কৈছে নোৱাৰিলে এইবাৰ কিমান আশাবাদী যোৱাটো উপ নিৰ্বাচনত ইয়াত যিহেতু সেই সময় তপন গগৈ ডাঙৰীয়া বিধায়ক লগতে মন্ত্ৰী আছিল তেওঁ সাংসদো হ'ল ইয়াৰ লগতে গোটেই বিজেপি দলৰ মন্ত্ৰী বা আদি কৰি উপ নিৰ্বাচনৰ সেই সময়ত ইয়াত জপিয়াই পৰিছিল আৰু চাৰিটা বিধানসভা সমষ্টিৰ সেই সময়ত নিৰ্বাচন হৈছিল যদিও ইয়াত যিহেতু জপিয়াই পৰিছিল আৰু ইয়াত আমাৰ যথেষ্ট কিন্তু ভোটৰ সংখ্যা বৃদ্ধি হোৱা ষোল্ল চনৰ সাধাৰণ নিৰ্বাচনতকৈ সেইটোতে প্ৰমাণ কৰে যে ইয়াত ৰাইজ বিজেপি দলৰ প্ৰতি মোহংগ এটা হৈছে যাৰ কাৰণে আমাৰ তুলনামূলকভাৱে ষোল্ল চনৰ যিটো ভোটৰ সংখ্যা তাতকৈ কিন্তু কংগ্ৰেছ দলৰ প্ৰাৰ্থীগৰাকী বা কংগ্ৰেছ দলৰ আমাৰ ভোটৰ সংখ্যা অলপ অলপ বৃদ্ধি হ'ল এতিয়া উপ নিৰ্বাচনত জয়ী হোৱা বিজেপি দলৰ প্ৰাৰ্থীগৰাকী সকলোৱে ভাব ভাবিছিল যে তেওঁ ভাল এটা পৰিয়ালৰ সম্ভ্ৰান্ত পৰিয়ালৰ হয় সোণাৰী বিধানসভা সমষ্টিৰ অসম অসম নাগালেণ্ড অসমৰ অনুষ্ঠানৰ সীমা সমস্যাৰ বিষয়ে মাত মাতিব ৰাস্তা পদ্লি সন্দৰ্ভত মাত মাতিব জনস্তন খোৱাপানী সন্দৰ্ভত মাত মাতিব চাহ বাগানৰ শ্ৰমিকৰ সৈতে মাত মাতিব কিন্তু তেখেতক যেতিয়া দেখা পাইছে যে টোপনিয়াই থকা এতিয়াতো বিজেপি দলৰ নেতাকৰ্মী প্ৰত্যেক সৰু সুৰা সভাতে কংগ্ৰেছ দলে যোগদান কৰি আছে আজিৰ সভাতো প্ৰায় ষোল্ল ওঠৰজন মানে আমাৰ কংগ্ৰেছ দলত যোগদান কৰিলে আমি কোৱা নাই বলপূৰ্বক আহক আমালৈ কিন্তু নিজে নিজে স্বতঃ আজি বিজেপি দলৰ পৰা আমাৰ দলত যোগদান কৰা এইটো কি প্ৰ কি কি সূচাইছে আজি ৰাইজৰ মূৰ ভংগ হৈছে মূল্য বৃদ্ধি চাহ শ্ৰমিকক তিনিশ একাউন্ন টকা মজুৰি দি দিম বুলি কোৱা তেখৰ নিয়মীয়াকৰণ কৰিম বুলি কোৱা প্ৰত্যেক বছৰে দুই কোটি চাকৰি কেন্দ্ৰ পাঁচ লাখ ৰাজ্য চৰকাৰে চাকৰি দি দিম বুলি কোৱা আজি বেছিভাগ দেখা পাইছে যুৱ শ্ৰমে এই যুৱ চমে কিন্তু চৈধ্য চনৰ নিৰ্বাচনৰ ষোল্ল চনৰ নিৰ্বাচনত বিজেপি দলক এটা আশাৰে যে চাকৰি ওলাব চাকৰি পাম কিন্তু চাকৰি পাতে পৰীক্ষা বহি ফাটিল চাকৰি পাতে ফলাফল নিদিয়ে এই এই কথাবোৰ লৈ পেলাই ৰাইজে এতিয়া ক্ষুভিত হৈ পৰিছে সাংসদ আৰু বিধায়িকে যিটো সমষ্টিত আছে বিজেপিৰ যথেষ্ট এটা শক্তি ভেটি ইতিমধ্যে আছে কেনেকুৱা ধৰণৰ ইছ্যু ল'লে সোণাৰী সমষ্টিটো উদ্ধাৰ হ'ব বুলি আপুনি ভাবে মই মোৰ মই আমি আমি জনাত আমি বেছি ইছ্যু ল'ব লগা নাই কাৰণ ৰাইজৰ হয় ৰাইজৰ চকু আগত গোটেইখিনি বিষয় আপুনি ইছ্যু যিটো কৈছে ইছ্যুবোৰ সন্মুখতে আছে ৰাইজে দেখা পাইছে যে ইয়াত ৰাস্তা পদূলিৰ মূল যিটো ৰাস্তা সেই মূল ৰাস্তাৰ বাহিৰে সৰু সুৰা যিসমূহ গাঁও গাঁও অঞ্চলৰ উপপথ উপভোধবোৰ ছিন্ন বিচ্ছিন্ন হৈ পৰিছে ইয়াত যি আমাৰ অৰুণাচলৰ পৰা আৰু নাগালেণ্ডৰ পৰা আগ্ৰাসন বৃদ্ধি হৈ আহি আছে আৰু ইয়াৰ লগতে দুৰ্নীতি আজি শশানৰ নামত টকা অহা শ্মশানৰ নামত টকা খাই দিছে বিজেপি নেতাকৈ নিউজ কৈছোঁ হয় আপোনালোকৰ নিউজ ওলাইছে তাৰপিছতো বৰ্তমানৰ সাংসদ বৰ্তমানৰ বিধায়কগৰাকীৰ কোনো কাংক্ষাৰ নাই ইয়ে এই কথাবোৰে কি সূচাইছে ইয়াত যদি আৰু ইছ্যু ইছ্যু আমাৰ সন্মুখত আমাৰ আমাৰ সন্মুখত নহয় ৰাইজৰ সন্মুখত বহু ইছ্যু আজি মিঠাতেলৰ দাম ডেৰশ টকা আজি আলু পিঁয়াজ কবি চবজি পা আদি কৰি পটলৰ প্ৰত্যেক বস্তুৰ দাম জি এছ টিৰ পৰা আদি কৰি মাটি খাজনাৰ আজি পাঁচ গুণ মূল্য বৃদ্ধি হোৱা মোবাইলৰ ৰিচাৰ্জ কৰাৰ আগত দহ টকাতে বাপেকজনে নিজৰ ছোৱালীজনীক মিছ কল দিছিল জোৱাই কোৱা মোবাইলৰ পৰা ওলোটাই ফোন কৰিছিল এতিয়াতো ডেৰশ টকা দুখীয়া মানুহ এজনে ডেৰশ টকা হয়তো মোবাইলৰ ৰিচাৰ্জ ভৰাব নোৱাৰিলে কথাই পাতিব নোৱাৰিব আজি মূল্য বৃদ্ধিয়ে এনেকুৱাকৈ গা কৰি উঠিছে মানুহবোৰক আজি আজি মানে এনেকুৱাকৈ মানুহ আৰু মানুহৰ চুটোকা পাইছে আৰু এ এচাম মানুহে অকণমান যিসকলে কংগ্ৰেছৰ নীতি কথা জানিছিলেও তাৰপিছতো বিজেপিক ভোট দিছিল তেনেকৈ চুটুকা পোৱাটো মানে আমি অলপ মানে ভালো লাগিছে বেয়াও লাগিছে কিন্তু মানুহে কিন্তু দুখ পাইছে চুটুকা মানে দুখ এনেকুৱা ধৰণৰ ইচ্ছু লৈ আপোনালোকে আগবাঢ়িব মই আন এটা প্ৰশ্ন আহিলোঁ আচলতে অসমৰ যিটো ৰাজনীতিলে হয় যে এ জে পি আৰু ৰাইজৰ দল দুটা ইতিমধ্যে গঠন হৈছে আৰু এই দুটা দলে আপোনালোকক বিপদত পেলাব বুলি ভাবে নেকি মই নাভাবোঁ এইটো কাৰণে নাভাবোঁ কাৰণ লুইনজ্যোতি গগৈ মোৰ বন্ধৰ দৰে আৰু এ জি পিৰ পৰা তেওঁটো জিকাটো নিশ্চিত দুলেজনৰ তেখেতে উঠিব আমি শুনা পাইছোঁ আৰু দুটামান চিট হয়তো জিকিব জিকাৰ সম্ভাৱনা আছে এ জি পিৰ আৰু কৃষক মুক্তি সংগ্ৰাম সমিতিৰ আৰু সত্ৰতা সংগঠনৰ যিটো দল ৰাইজৰ দল এই ৰাইজৰ দলৰ অখিল গগৈ য'তে উঠাই জিকিব আৰু ইয়াৰ লগতে ৰাইজৰ দলৰ আমি জনাত পাঁচ ছজনমানৰ এতিয়া নাম নাম শুনি আছোঁ মানস ৰবিনৰ পৰা আদি কৰি এনেকুৱাকৈ কেইজনমানৰ নাম তেওঁলোক য'তে উঠে তিনিশ জিকিব লাগে সাতটা মান ৰাইজৰ দল আৰু এ জি পিৰ পৰা তিনিজনমান জিকিব পাৰে আৰু এই দহজনেটোত মিলি পেলাই চৰকাৰ গঠন কৰিব নোৱাৰিব সেইকাৰণে মই আহ্বান প্ৰত্যেক সংবাদ মাধ্যমৰ যোগেদি বা এনেও মই আহ্বান জনাইছোঁ মানে হাতজুৰি দেশৰ স্বাৰ্থত অসমৰ আইমআৰ স্বাৰ্থত আমাৰ লগত মিত্ৰতা কৰিবলৈ আগবাঢ়ি আহক বুলি সাজুৰিয়ে আহ্বান জনাইছোঁ এটা অভিযোগ উঠিছে যে ইউ ডি এফৰ লগত আপোনালোকৰ যিটো আচলতে এটা মিত্ৰজোঁট হৈছে তাৰ কাৰণে কিন্তু বিজেপি বা আজি লুইনজ্যোতি আজি ৰাইজৰ দলো কিন্তু আপোনালোকক সমালোচনা কৰিছে কি ক'ব ধৰক চাওক ইউ ডি এফৰ লগত মিত্ৰতা এইটো সংবাদ মাধ্যমৰ এটা সৃষ্টি মিত্ৰতা হোৱা নাই মিত্ৰতাৰ প্ৰসংগটো ইতিমধ্যে স্পষ্ট আমাৰ কংগ্ৰেছ নেতৃবৰ্গে কৰিছে যে আমাৰ হাই কমাণ্ডৰ দ্বাৰা আমি পৰিচালিত আমাৰ কংগ্ৰেছ দল আমাৰ এতিয়াও সৰ্বভাৰতীয় কংগ্ৰেছ কমিটীৰ সভানেত্ৰীয়ে অনুমোদন জনোৱা নাই আমাৰ মিত্ৰতা হোৱা নাই আলোচনা চলি আছে সেইটো হয় আৰু মহা আলোচনা আমি মহা যোধবন্ধনলৈ গৈ আছোঁ মহাযোধবন্ধন য'ত চি পি আই চি পি এম অজিত ভূঞা ডাঙৰীয়া দল বা তেজপুৰৰ বৰবৰা ডাঙৰীয়া দল ৰাইজৰ দল আমি সকলোকে মাতিছোঁ এতিয়ালৈকে আমাৰ আলোচনাই চলি আছে প্ৰাৰম্ভিক আলোচনা আমাৰ যেতিয়া আলোচনাত মিলিত হয় যে অঁ আজিৰ পৰা বোলে কংগ্ৰেছ এ ডি এফ আৰু অকল কংগ্ৰেছ এ ডি এফৰ মিত্ৰতা হ'ল ক'ব মই ৰাজনীতি হেৰি নহয় ত্যাগ কৰি দিম কংগ্ৰেছ এ ডি এফৰ যেতিয়া মিত্ৰতা হ'ব অঁ মই নিবিচাৰোঁ কংগ্ৰেছে নেতৃত্ব বহন কৰিছে মহাজোট বন্ধনক তাত যদি অন্য ৰাজনৈতিক দলে আমাৰ সহযোগিতা সহযোগী দল হিচাপে মহা জোঠবন্দনত যদি সহযোগী দল হিচাপে চি পি আই চি পি এম লগত অন্য ৰাজনৈতিক দল আঞ্চলিক দল আৰু লগত এ এ ডি এফৰ যদি চামিল হয় আমি নেতৃত্ব দিম কংগ্ৰেছে আমাৰ লগত যদি চামিল হয় তেতিয়া মই ক'বলগীয়া ন যদি এ ডি এফ মিত্ৰতা তেতিয়া আপুনি ন কংগ্ৰেছ ইউ ডি এফ অকলে মিত্ৰতা হ'লে দল ত্যাগ কৰিম দল ত্যাগ কৰিম দল ত্যাগ কৰিম ৰাজনীতি ত্যাগ কৰি দিম আমিশ্ব অতি গুৰুত্বপূৰ্ণ মন্তব্য কৈছে আন এটা মই প্ৰশ্ন লৈ যে এইটো যিটো মিয়ামী যে শংকৰদেৱৰ কলাকাটৰ কথা যিটো কৈছে আছে শ্যমানে যি কথা কৈছে ৰিপুণ বাই কৈছে তেওঁটো ব্যক্তিগত কথা মতামত বুলি কথা আপুনি কি ক'ব না মইতো যোৱাকালিও কৈছোঁ আজিও কৈছোঁ শ্বেমালানে ডাঙৰীয়া যিমান দুখী এই সমিতিখনৰ ডি আৰ চি সমিতিখনৰ শিক্ষা বিভাগৰ যি সমিতি উৎপল দত্ত বিজেপি দলৰে সহযোগী এজন বি বিধায়ক আৰু অধ্যক্ষ সভাপতি তেওঁ অনুমোদন নোহোৱাকৈ এইটো প্ৰস্তাৱ চৰকাৰলৈ যাব জানো আৰু এই তাত পদ্ম হাজৰিকা ৰূপক শৰ্মা গণেশ লিম্বু বিনোদ হাজৰিকাকে লৈ বিজেপি বি পি এফ এ জি পিৰ দহজন বিধায়ক পোন্ধৰজনীয়া সমি সমিতি দহজন তেওঁলোকে চৰকাৰৰ পক্ষৰ তেওঁলোকে কি হতাসক কৰিলে শংকৰদেৱ কলাক্ষেত্ৰপিঠে ৰঙা চকু দেখুওৱাৰ চেমানলৈ যিমান দুখী এই দহজন সমানে দুখী সেইকাৰণে মইতো চেমানেনি কৈছোঁ দলৰ পৰা বহিষ্কাৰ কৰিব লাগে আৰু এই দহজনকো নিজৰ নিজৰ বিজেপি বা এ জি পি বা বি পি এফৰ বা এইজন বিধায়ককো বহিষ্কাৰ কৰক নিশ্চয় মই আন এটা কথা পংগ কৰি লওঁ যেতিয়া আপুনি গুৰুত্বপূৰ্ণ আচলতে প্ৰশ্নকেইটা পোনপটীয়া গুৰুত্ব দিয়াৰ কাৰণে ধন্যবাদ জনালে আন এটা প্ৰশ্ন কয় যে আপুনি সাধাৰণতে ব্যক্তিক্ৰমে কিছু প্ৰতিবাদ কৰে এতিয়া শেহতীয়াকৈ বিভিন্ন সময়ত কৈছে শেহতীয়াকৈ আপুনি এই বেটেলিয়নৰ যিটো ঘটনা ঘটনা নিয়াৰ পিছত চাকি জ্বলাইছে তেনেধৰণৰ প্ৰতিবাদ কৰিলে আপুনি সফল হ'ম বুলি ভাবিল চাওক যি কয় মই তাকে কৰিব চেষ্টা কৰোঁ কৈছিলে ছোৱালীজনী ভাল পাই আছ এইজনী নাপাওঁ চাইকেল চলাই ঢেঁকীয়াখন নামঘৰলৈ যা তেতিয়াই পাবি মই ঢিকেশ নামঘৰলৈ গৈছিলো চিতলাংকে পৰি দিছিলো মই পাই গ'লো সেইকাৰণে কিবা এটা কৰোঁ সদায় সফল হয় প্ৰভুজনৰ গুৰুজনাৰ প্ৰতি মোৰ বিশ্বাস আছে সোণাৰী সমষ্টি কৰিব নিশ্চিত নিশ্চিত নিশ্চিতভাৱে নিশ্চিত আৰু গুৰুত্বপূৰ্ণ আচলতে তেওঁ যিকেইটা পোনপটীয়া তেওঁ উত্তৰ দিলে আচলতে যদিহে আচলতে কংগ্ৰেছ আৰু এ ডি এফৰ যদি মিত্ৰতা হয় তেতিয়াহ'লে তেওঁ পোনপটীয়া ৰাজনীতি তেওঁ বিদায় ল'ম বুলি কৈছে এয়া সময়ে ক'ব কিন্তু আজিৰ যিটো আচলতে সাক্ষাৎ বহুকেইটা গুৰুত্বপূৰ্ণ উত্তৰ দিলে আৰু সময়ে ক'ব আচলতে সোণাৰী সমষ্টি কাৰ দখলত থাকিব বিজেপি নে কংগ্ৰেছৰ